नमस्कार न्यूज 18 অসম নর্থ ইষ্টৰ ইতিয়া খবৰ হৈতে ষ্টুডিঅ' বৈভৱ মহন্ত শ্রীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মিয়া সংগ্ৰহালয় স্থাপন সন্দৰ্ভত অব্যাহত আছে বিতৰ্ক বাগমৰ সমষ্টিৰ কংগ্ৰেছী বিধায়ক শ্ৰীমান আলিয়ে মিয়া সংগ্ৰহালয় স্থাপন কৰা সন্দৰ্ভত চৰকাৰলৈ পত্ৰ লিখাৰ পিছৰ পৰা তুলপা লাগি আছে ৰাজ্যৰ ৰাজনীতিত বিধায়ক শ্ৰীমানৰ এই কাৰ্যক একেমুখে ধিক্কাৰ দিছে ৰাজ্যৰ দল সংগঠনে অসমীয়া সভ্যতা সংস্কৃতিলৈ তীব্র প্ৰত্যাহ্বান নমাই আনি কলাক্ষেত্ৰত মিয়া মিউজিয়াম স্থাপন কৰিবলৈ কৰা দুঃসাহস প্ৰত্যাখ্যান কৰিছে ৰাজ্য চৰকাৰে মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় স্পষ্ট ভাষাৰে এই প্ৰস্তাৱ অনুষ্ঠিত কৰিছে আনকি মন্ত্ৰীগৰাকীয়ে এটা বিশেষ সভ্যতাই অসমীয়া কলা সংস্কৃতিক আক্ৰমণৰ চেষ্টা কৰিছে বুলি মত ব্যক্ত কৰে এই সন্দৰ্ভত মুখ খুলিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে হিমন্ত শংকৰদেৱ আদৰ কৰে গুৰুজন আদৰ কৰে কলাক্ষেত্ৰ নিৰ্মাণ হৈছে সেই আদৰ্শ আমি সকলো সময় জীয়াই ৰখাৰ বাবে ভক্তিভাৱে আমি কাম কৰি যাওঁ আৰু ইফালে মিয়া মিউজিয়ামক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিজেপিৰ বিধায়ক পদ্ম হাজৰিকাই কংগ্ৰেছৰ বিধায়ক শ্ৰীমান আলিয়ে দাবী কৰিছিল যে বিধানসভাৰ শিক্ষা বিভাগৰ স্থায়ী কমিটীৰ পৰামৰ্শ মৰ্মেহে চৰকাৰলৈ চিঠি লিখিছিল বিধায়ক শ্ৰীমান আলিয়ে শিক্ষা বিভাগৰ স্থায়ী কমিটীৰ অন্যতম সদস্য চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা জামুগুৰিহাটৰ পৰিদৰ্শন বাংলাত আয়োজন কৰা এখন সংবাদমেলত বিধায়ক পদ্ম হাজৰিকাই নিজৰ স্থিতি স্পষ্ট কৰিছিল স্থাপনের ক্ষেত্র লিখে বিতর্কর সৃষ্টি হয়ে আছে কংগ্রেস দলের এগারী বিধায়ক চেয়ারম্যান আলিয়ে এই প্রস্তাব আগবায় সংবাদ মাধ্যমত যে কথা বতরা করেছে তার তীব্র গরিহনা মানে যাকালিও দিছো আজিও তীব্র গরিহনা মানে আগবাইছো আর এই ক্ষেত্রে ডিপার্টমেন্টাল স্ট্যান্ডিং যখন কমিটির আসাম এসামি কমিটির সদস্য ময়ও এজন আর এই কথা লৈ পেলাই এটা বিতর্ক সৃষ্টি করবলে বিচাৰিছে মোৰ স্থিতি মই স্পষ্ট করে দিও যে সেই কমিটিখনক যদি এই কথা কেতিয়াবা আলোচনা হৈছে তেনেকুৱা কোনো সভাত মই উপস্থিত নাই আৰু কিছুদিন ধৰি আমাৰ অসম বিধানসভাৰ যিকেইখন কমিটিত মই সদস্য আছো মই উপস্থিত থাকিব পৰা নাই গতিকে মোৰ অজ্ঞাতে যদি হৈছে মই নাজানো কিন্তু মই এই কথাটো স্পষ্ট কৰি থওঁ যে মই যদি সেই সভাখনত থাকিলোহেঁতেন মোৰ স্থিতি স্পষ্ট কৰি দিলোঁ কারণ শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র আমার অসমীয়া কলা সংস্কৃতি গুরুজনার সৃষ্টি সম্পর্ক তাত সংরক্ষণ বা তাত ব্যবস্থা সরকারে গ্রহণ করব কিন্তু ইয়ার আওতার বাহির থাকা কোনো কথা মিয়া সংগ্রহালয় হোক অন্য কথা আওতার বাহির থাকা কোনো কথা আসলে তাত কেতিয়াও ভবাটো প্রস্তাব দিয়াটো উচিত হওয়া নাই গতি এই কথার আমার রাইজেও গরিহনা দিছে মোৰ ফালৰ পৰা এই ক্ষেত্ৰত মোৰ